মৰিগাঁও জিলা সাংবাদিক সন্থাৰ উদ্যোগত মৰিগাঁও জিলাৰ সাংবাদিকসকলে আমাৰ মৰিগাঁও জিলা সাংবাদিক সন্থাৰ সদস্য সাংবাদিক বিকাশ ডেকাৰ যোৱা জুনবেলিৰ মেলাত মেলা শেষ কৰি ঘৰলৈ আহি থকা অৱস্থাত পৰিয়ালৰ সৈতে অনুপম বৰুৱাৰ নামৰ এজন পুলিচ বিষয়াই তেওঁক দুৰ্ব্যৱহাৰ কৰে। এই দুৰ্ব্যৱহাৰ কৰাক মৰিগাঁও জিলা সাংবাদিক সন্থাই তীব্ৰ গৰিহণা দিছোঁ আৰু আজি আমি মৰিগাঁও জিলাৰ আৰক্ষী অধীক্ষক ডাঙৰীয়াক আমি এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। অতি শীঘ্ৰে বিনা কাৰণত আমাৰ সাংবাদিক বিকাশ ডেকাক তেওঁ যি ব্যৱহাৰ কৰিলে, বেয়া ব্যৱহাৰ কৰিলে, সেই বেয়া ব্যৱহাৰ কৰাৰ কাৰণে আমি আৰক্ষী অধীক্ষক মহোদয়ক জনাইছোঁ। এই বিষয়ত এটা উচিত তদন্ত কৰি মানে শাস্তি বিহিব লাগে।